দাদা আপুনি কত থাকে? ফুটপাথত। ঘর কত? হাফলং। হাফলং ইয়াতে কিহৰ কাৰণে আহিছে? কাম কৰিছিল ৰেষ্টুৰেণ্টত। ৰেষ্টুৰেণ্টত কাম কৰিছিল? কোনটো ৰেষ্টুৰেণ্টত? বাৰ্বিকিউ নেশ্যন। আপুনি আপোনাক তাত থাকিব নিদিয়ে? কিন্তু দিয়া নাই, মানুহ কমাই দিছে, এতিয়া যাবলৈ দিছে কিন্তু পইচা দিয়া নাই, দহ তাৰিখত দিব কৈছে। মানুহ কমাই দিছে কাৰণে আপোনাক উলিয়াই দিছে, মানে তাত থাকিব জাগা দিয়া নাই। আপুনি সিহঁতক কৈছে যে মই যাব পৰা নাই, দহ তাৰিখৰ পইচা আহি লৈ যাব হয় নেকি? এতিয়া আপুনি ফুটপাথত আছে, কি নামটো কি ক'লে ৰেষ্টুৰেণ্টৰ? বাৰ্বিকিউ নেশ্যন। বাৰ্বিকিউ নেশ্যন। আপোনাৰ নামটো কি? সুৰজ শৰ্মা। ঘটনা শুকুৰবাৰৰ নিশাৰ মহানগরীর উলুবাড়ি ফ্লাইওভারের তলত এজন যুবক। ক্যামেরার সন্মুখত যুবকজনের বিস্ফোরক অভিযোগ। যুবকজনের অভিযোগ, কর্মস্থলীর পর বাহির করে দিলে কর্মরত মহানগরীর বিলাসী রেস্টুরেন্ট বাৰ্বিকিউ নেশ্যনে। কোভিডৰ বাবে 50% কৰ্মচাৰীৰে কাম কৰাৰ দোহাই দি যুৱকজনক ৰেষ্টুৰেণ্টখনৰ পৰা উলিয়াই দিয়াৰ অভিযোগ কেমেৰাৰ সন্মুখত। লগে লগে যুৱকজনৰ ভিডিঅ' ভাইৰেল হৈ পৰিল সামাজিক মাধ্যমত। আনহাতে যুৱকজনে ৰেষ্টুৰেণ্টখনৰ বিৰুদ্ধে দৰমহা দিবলৈ থকাৰো অভিযোগ তুলিছিল। ৰেষ্টুৰেণ্টত কাম কৰিছিল? কোনটো ৰেষ্টুৰেণ্টত? আপুনি আপোনাক তাত থাকিব নিদিয়ে? কিন্তু দিয়া নাই, মানুহ কমাই দিছে, এতিয়া যাবলৈ দিছে কিন্তু পইচা দিয়া নাই, দহ তাৰিখত দিব কৈছে। কিন্তু যুৱকজনৰ এই অভিযোগক পঞ্চায়তেই নাকচ কৰিছে ৰেষ্টুৰেণ্টখনৰ কৰ্তৃপক্ষই। তেওঁলোকৰ মতে যুৱকজন ৰেষ্টুৰেণ্টখনৰ স্থায়ী কৰ্মচাৰী নাছিল। ঠিকাভিত্তিকভাৱে হাফলঙৰ এই যুৱকজনে কাম কৰিছিল ৰেষ্টুৰেণ্টখনত। কিন্তু যুৱকজন নিচাসক্ত হোৱাৰ লগতে ৰেষ্টুৰেণ্টখনত টকাৰ চুৰি কৰা বুলিও অভিযোগ তুলিছে ৰেষ্টুৰেণ্টখনৰ কৰ্তৃপক্ষই, যাৰ বাবে নিজেই ৰেষ্টুৰেণ্টখনৰ পৰা যুৱকজন ওলাই যোৱা বুলিও প্ৰকাশ কৰে ৰেষ্টুৰেণ্টখনৰ কৰ্তৃপক্ষই। উল্লেখ কৰা কথাখিনি কিমান দূৰ সত্য এই সম্পৰ্কে জানিবলৈ মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে বাৰ্বিকিউ নেশ্যনৰ কৰ্তৃপক্ষ উপস্থিত আছে, মই তেওঁৰ সৈতে জানিবলৈ বিচাৰিম। কালি যিহেতু এগৰাকী যুৱকে, হাফলঙৰ যুৱকে এটা অভিযোগ উত্থাপিত কৰিছিল আপোনালোকৰ ৰেষ্টুৰেণ্টখনৰ বিৰুদ্ধে, সেই অভিযোগটো কিমান দূৰ সত্য? এইটো মিছা কথা ধুনীয়া। সি বাৰ্বিকিউৰ আণ্ডাৰত নহয়, আমি কাম কৰোঁ কণ্ট্ৰেক্টৰ আণ্ডাৰত। কণ্ট্ৰেক্টৰ আণ্ডাৰত সি তাক কামৰ পৰা ওলোৱা দিয়া নাই, সি মদ খাই ডিউটি কৰি আছে, তথাপিও যেন আমাৰ বাৰ্বিকিউৰ পৰা ৰাখিছে। তথাপি পিছত বাৰ্বিকিউৰ পৰা কৈ দুদিন কাৰণে ৰুমত থাকিবলৈ দিছে, মই দিছোঁ। সি দুদিন ৰুমত থাকি চিকিউৰিটিৰ 500 চুৰি কৰি লৈ গুচি গ'ল। তাৰপিছত আৰু নেপাত্তা হ'ল, সি আৰু ক'ত আছে কি আছে নাই খবৰ নাই। যুৱকজন কেতিয়া ওলাই গৈছে? যুৱকজন 4 নে 5 এনেকুৱা ওলাই গ'ল, কাকো কোৱা নাই, এনেই গুচি গ'ল। হয়, দৰমহা বাকী আছিল তাৰ। তাক এইটো কৈছোঁ 6,000 কিমান বাকী আছিল, তাক কৈছোঁ যেন 10 আহি তুই লৈ যাবি। সি কৈছে ঠিক আছে, হ্যাঁ অঁ 10 লৈ যাবি। হয়, টকাটো ক্লিয়াৰ হৈ গ'ল, আজি দিয়া হৈছে। আনহাতে যুৱকজনক শুকুৰবাৰে নিশাই ৰাজীবুল ইছলাম নামৰ এজন যুৱকৰ নেতৃত্বত এদল যুৱক যুৱতীয়ে উদ্ধাৰ কৰে উলুবাৰীৰ ফ্লাইঅভাৰৰ তলৰ পৰা, আৰু লগে লগে তেওঁলোকে সমগ্ৰ ঘটনা ফেচবুক লাইভযোগে জানিবলৈ দিয়ে। পৰহি মই মোৰ ফেচবুক একাউণ্টৰ জৰিয়তে আমাৰ যোনটো উলুবাৰী অভাৰব্ৰিজ, তাৰ ফ্ৰণ্টত যোনটো ফুট ব্ৰিজ, তাৰ তলতে সুৰজ শৰ্মা নামৰ এজন মানুহক মই পাইছিলোঁ, লাইভত লাইভ দিছিলোঁ। তো তেওঁক যোনটো বাৰ্বিকিউ নেশ্যন নামৰ ৰেষ্টুৰেণ্ট, তাৰ পৰা তেওঁক উলিয়াই দিছিল বুলি কৈছিল। যোনটো এই লকডাউনৰ সময়ত তাক, মানে তাত বহুত মানুহ হৈছে বুলি উলিয়াই দিছিল, তাক কোনো থকাৰ ব্যৱস্থা, খোৱাৰ ব্যৱস্থা বা টকা পইচা একো দিয়া নাছিল। তো সেইকাৰণে মই ফেচবুক লাইভৰ জৰিয়তে লাইভ দিছিলোঁ। তো বহুত মানুহে, হাফলঙৰ মানুহে মোক ফোন কৰিছিল, বহুত যোগাযোগ কৰিছে, তাৰ ভাইকেও যোগাযোগ কৰিছে মোৰ লগত। অৱশেষত দেওবাৰে যুৱক যুৱতীৰ এই দলটোৰ সৈতে ৰেষ্টুৰেণ্টখনত উপস্থিত হ'ল যুৱকজন। ৰেষ্টুৰেণ্টখনৰ কৰ্তৃপক্ষই এই দলটোৰ একাউণ্টত প্ৰদান কৰিলে যুৱকজনে পাবলগীয়া ধন।
এতিয়া এই যুবক যুবতীর দলটোই যুবকজনের পরিয়ালর লোকর সঙ্গে আলোচনা করে দায়িত্ব লৈছে। যুবকজনের লকডাউন নোখোলা পর্যন্ত এতিয়া তেওঁলোকর লগতেই থাকিব এই যুবকজন। ফেসবুক লাইভ দিয়ার পিছত পিছর দিনাই হিহতে মোক ফোন করেছে, দাদা তার স্যালারিটা লই যাব, স্যালারিটা মোর ওর আছে। মই কলো যে ফেসবুক লাইভ ভিডিও সিডিও শেয়ার হওয়ার পিছত ভাইরাল হওয়ার পিছত তোমালোকে কইছা যে স্যালারিটা লই যাও, স্যালারিটা এনেও দিব লাগিব হিহতে, মানে দুখিয়া মানুষ বলে যে স্যালারি দিব বা উলিয়ে দিব এইবিলাক মানে সকলোর ক্ষেত্রে প্রযোজ্য নহয়। আমি আমি দুখিয়া হয়ে মাত মাতিছো আর মাত মাতি যাম, গতিকে সেই কারণে আজি তার স্যালারি আমি তারপরা লই দিয়ে দিছো তাক। আর মানে তার ঘরতো ফোন করে কইছো তার দাদা স্যালারিটা আমি লই লৈছো হিহতর অ্যাকাউন্টত আমি পঠাই। কোন হসা কোন মিছা হেয়া দূরর কথা, কিন্তু কোভিডর বাবে সে এতিয়া সমাজের এনে একাংশ সরু সরু লোক ভয়ঙ্কর বিপদত পরিছে হেয়া কিন্তু নিশ্চিত। ভিডিও জার্নেলিস্ট সাবাজর সহযোগত বিক্রম বড়া, টাইম 8।